আপুনি মোৰ মুখখনলৈ চাওকচোন, মোৰ মুখখনলৈ চাইটো অন্ততঃ নাকান্দিব। হেই এজনী, এবাৰ চাবলৈ ক, এবাৰ নাচাবলৈ ক। কি কৈ আছা, আসল কথাটো কোৱা। কেছটো যদিও থানাত দিয়া হৈছে, এই ৰক্ষক খোপাৰ ওপৰত মোৰ মুঠেই বিশ্বাস নাই। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।